এইটো জীবন যত সুখ দুঃখ হাহি কান্দনের সমাহার। রঙেরে সজাও আমি এই পৃথিবী, রঙেরে ভুলাও আমি জীবন জোনাকি, হাহি আর কান্দু জীবনরে বান্ধু। জীবন সুখে সজোয়া রং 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 রং, একাজলি রং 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 রং, একাজলি রং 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 রং, একাজলি রং, একাজলি রং, একাজলি রং। দিনবোৰ পাৰ হৈ গ'ল, কিন্তু সেই ঘটনাটোৱে মোৰ লগ নেৰাহল। নিনিৰ বিষয়ে পতা সেই কথাবোৰ, তাইৰ মাক দেউতাক, এই চেহেৰাবোৰে মোক মানসিকভাৱে দুৰ্বল কৰি পেলাইছে। এনে এটা ঘটনা মই কাকো ক'ব নোৱাৰোঁ। লাহে লাহে মই নিজকে সলনি কৰিবলৈ চেষ্টা কৰিলোঁ। মোক এতিয়া এটা কামৰ প্ৰয়োজন হ'ল। আপোনাৰ পিজা মই সেই এড্ৰেছত পিজ্জা দিবলৈ গ'লোঁ, য'ৰ পৰা মই নিনিৰ মাক দেউতাকক মৃত্যুৰ মুখলৈ ঠেলি দিছিলোঁ। ফাৰ্ষ্ট টাইম সেই নিনিক দেখা পালোঁ, যাক লৈ মাক দেউতাকে ইমান গৰ্ব কৰিছিল। সকলোবোৰ আকৌ খেলি মেলি হ'বলৈ আৰম্ভ হ'ল। সেই ভয় লগা এড্ৰেছটো সদায় মই পিজ্জা দিব যাবলগীয়া হ'ল। তাইৰ চেহেৰাটোৱে মোক বাৰে বাৰে কয় যে মই হত্যাকাৰী, এজনী ভাল ছোৱালীৰ জীৱনটো মই ধ্বংস কৰি বেয়া ৰাস্তালৈ ঠেলি পঠিয়ালোঁ। যিটো ঘটনাই মোক মদ চিগাৰেটৰ পৰা আঁতৰাই আনিলে, আৰু সেই একেই ঘটনাই তাইক নিচাসক্ত কৰি পেলালে। হত্যাকারী
গতিকে মই এই পৃথিবীত জীয়াই থকার কোনো অধিকার নাই। অবয়সত মই সিদ্ধান্ত ললো মই পৃথিবীর পর আঁতরি যাব। মই করা পাপর ইয়ার প্রাইসিট। এক সেকেণ্ড, হৈ যোৱা ঘটনাটোক আমি এতিয়া চেঞ্জ কৰিব নোৱাৰোঁ। বিপ্লৱক যেনেকৈ ঘটনাটোৱে লগ নেৰিলে, মোৰ ঠিক তেনে অৱস্থাই। মানে সেই এক্সিডেণ্টটো মই ইনচাৰ্জ আছিলোঁ। তেতিয়া মোৰ পোষ্টিং সেই জেগাত আছিল। বহুত চেষ্টা কৰিও মই ড্ৰাইভাৰজনৰ সংসূত্ৰ উলিয়াব নোৱাৰিলোঁ। কিন্তু মই চিয়োৰ আছিলোঁ সামহাও সেই ড্ৰাইভাৰজনৰ ভুল আছিল তাত। এণ্ড আই এম ক্লিয়াৰ, হি ইজ দ্য কালপ্ৰিট। তাৰ এই অসাৱধানতাই আজি তাক মৃত্যু মুখলে ঠেলি দিলে। হি ইজ নট এ কালপ্ৰিট। সি এই কথাবোৰ মোক যদি আগতে কোৱা হলে মই তাক ক্ষমা কৰি দিলোঁ হয়। মই তাক কেতিয়াও এনেকে গুচি যাব নিদিলোঁ হয়। সি কিয় মোক এইবোৰ কথা নকলে? বিপ্লৱৰ মৃত্যুৰ পিছত তাৰ লগত জড়িত প্ৰতিজন মানুহক মই জেৰা কৰিছিলোঁ। কিন্তু আপোনাৰ লগত তাৰ তেনেকুৱা কিবা সম্পৰ্কৰ কথা কোনোতো গম নাপায়। তাৰমানে আপোনাৰ আৰু তাৰ মাজত ডাঙৰ কিবা গোপন সম্পৰ্ক আছিল। তাৰ লগত গোপন একো নাছিল। এভৰিথিং ইজ ক্ৰিষ্টেল ক্লিয়াৰ। তাৰ ভুলৰ বাবে আজি মোৰ মা দেউতা নাই। কিন্তু আজি এই কথা গম পায়ো মোৰ তাৰ ওপৰত অকণমানো খং উঠা নাই। কাৰণ সি মোক সলনি কৰি দিলে। মোৰ জীৱনটো ধ্বংস কৰিও সি মোক এক নতুন জীৱন দি গ'ল। তাৰ মৃত্যু হৈছে, কিন্তু তাৰ আত্মা আজিও মোৰ লগত আছে আৰু তাক মই সদায় মোৰ মাজত জীয়াই ৰাখিম। কেতিয়াৰ পৰা আপুনি তাক চিনি পায়? ভিজা দিবলৈ সি মোৰ ইয়ালৈ প্ৰায়ে আহিছিল। কিন্তু মই তাৰ লগত কেতিয়াও মাত বোল কৰা নাছিলোঁ। সেইদিনা 2 মে আছিল প্ৰথম তাৰ লগত মই কথা পাতিছিলোঁ। তাৰপিছত 10 দিনলৈকে সি সদায় মোৰ ইয়াত আহে। কিন্তু তাৰপাছত সি আৰু নাহা হ'ল। তাৰ ফোন অফ,
সেইদিনা সেইবাবে মই তাক বিচাৰি পিজা খাবলৈ গৈছিলোঁ। বুঝি নাপালো সি মোক তার নাম প্রণব বলে কিয় কলে। এক মিনিট কি কৈছে আপুনি? 2 মে'ত আপুনি তাক লগ পাইছিল আৰু তাৰ পিছৰ 10 দিন সি আপোনাৰ ইয়ালৈ আহিছিল। দ্যাটস ইম্পসিবল, তেনেকুৱা অবাস্তৱ কথা নকব আপুনি। কিয়, কি হল? সেইদিনা 2 মে' আছিল আৰু মই সেইদিনটো কেতিয়াও পাহৰিব নোৱাৰো। মিছ শালিনী, 1 মে' ৰাতি তাৰ ডেড বডি পোৱা গৈছে। চিঠিখন চাই লওক, ৰাতি লিখা চিঠি, ডেট আৰু টাইম লিখা আছে, আৰু তাৰ পিছৰ 10 দিন তাৰ ডেড বডি মৰ্গত আছিল। তেনেস্থলত এজন মৃত মানুহক আপুনি কেনেকৈ লগ পাব পাৰে? আপুনি কি কৈছে? এয়া কি, তাৰমানে সেয়া প্ৰণৱৰ আত্মা? দুখ কাৰ নাথাকে, সকলোৰে আছে। কাৰোবাক হেৰুৱাৰ দুখ, কাৰোবাক নোপোৱাৰ দুখ, আৰু কাৰোবাৰ এই আত্মা কেতিয়াও দুখী হ'ব নোৱাৰে। বৰষুণত তিতি থকা মানুহ আৰু পিয়াহত থকা ব্যক্তিক সদায় সহায়ৰ হাত আগবঢ়াব লাগে। সেই মানুহজনে হেনো বহুত আশীৰ্বাদ দিয়ে। এই কথাষাৰ আপোনাক নিশ্চয় দেউতাই কৈছিলে। দুখী ল'ৰাটোৰ আছিল, আপোনাৰ খুৰাখুৰী একো দুখ নাছিল, গতিকে আপোনাৰ মা দেউতাৰ মৃত্যুৰ বাবে পিছতে খুৰাখুৰীক জগৰীয়া নকৰিব। মৃত্যু এনেকৈ, ই কাকো কৈ নাহে, গতিকে মানুহৰ মৃত্যুৰ বাবে কোনো জগৰীয়া হ'ব নোৱাৰে। এতিয়াও দেৰি হোৱা, আপোনাৰ ওচৰত যি আছে সেয়া মোৰ লগত নাই, আৰু গতিকে আপুনি নিজকে সলনি কৰক, যাতে আপোনাৰ মা দেউতাই আপোনাক লৈ গৌৰৱ কৰিব পাৰে। কথা এটা কওঁ, আপুনি বেয়া নাপাব, মোৰ সফলতাই কৈছে আপুনি আপোনাৰ লুকটো চেঞ্জ কৰক। আপোনাৰ মা দেউতাই এইবিলাক দিলে আপোনাক কুকুৰ এটা লাগিব। এতিয়া আপুনি এবাৰ নিজকে আইডেন ভালদৰে চাবচোন, যদি আপোনাৰ এই লুকটো নিজকে বিচাৰি পায় তেতিয়াহ'লে চেঞ্জ কৰিব নালাগে। এনেকুৱা ঠিক আছে, এই সম্বন্ধ আৰু সম্বোধনবোৰ সলনি হ'লে বহুত খেলি মেলি হয়, আৰু মইতো ইয়াত এনেও 2 দিনমানৰ বাবেহে আছোঁ। কিয়, তুমি ক'ৰবালৈ যাবা নেকি? মই মোৰ কামটো বাদ দিম, বহুত ভাগৰি পৰিছোঁ, 2 দিনমান জিৰণি লওঁ। আপুনি বুজিবলৈ চেষ্টা কৰক, মই ইচ্ছা কৰিলেও আপোনাক ভাল পাব নোৱাৰোঁ। আপুনি সদায় হাঁহি থাকক, মোক আৰু একো নালাগে, মোৰো আপোনাক ভাল লাগে, কিন্তু মই আপোনাৰ লগত এনেদৰে থাকিব নোৱাৰিম, মোক ক্ষমা কৰিব। অৱশেষত এটা পুৰণা ৰহস্যৰ অন্ত পৰিল। বহুত দিন কষ্ট দিলে মোক সেই ঘটনাটোৱে, কিন্তু শালিনীৰ কথাবোৰে কিহৰ ইংগিত দিলে? বিপ্লৱ মৰা নাই নে সেয়া তাৰ আত্মা? আকৌ এটা নুবুজা।
নিনির বোলে সেই ফাস্টফুড নে কি সেই খাবলৈ বৰ চখ, ভাত বনাবলৈ মনেই নকৰে। কি যে হ'ব নহয়, এনেকৈ হ'লে ভাত বনাবলৈ তাই বোলে এলাহ লাগে। এলাহ লাগিবতো পাৰে, তাতে আকৌ নতুন চাকৰি, ভাততে আলু আৰু কণী দি চিটি এটা মাৰি পেট ভৰালেই হ'ল। তুমি তাইক নকলা কিয়? আপুনি বনাবলৈ অভ্যাস কৰক, আৰু যদি এলাহ লাগে প্ৰেচাৰত কণী আলু আৰু চাউল দি এটা চিটি মাৰি দিব আৰু সেইদৰে খাব। তেতিয়া আপোনাৰ স্বাস্থ্যও ভালে থাকিব আৰু পেটো ভৰিব। সেইদিনা নিনিয়ে বোলে বিয়েৰ টেষ্ট কৰিছে। বৰ ভয় লাগে, এনে গুৱাহাটীত ছোৱালীবোৰে কিবা কিবি খায় বুলি নিউজবোৰে দেখুৱাই থাকে, সেইবোৰ নেখালে হ'ল আৰু। আৰু বোলে তাই টেটু নেকি সেইবোৰ কৰিবলৈ বৰ চখ, চকুৰ চুলি মানে চেলাউৰিত কাণফুলি পিন্ধিবলৈ তাইৰ খুব ইচ্ছা। ঠিক যে গালি দিছোঁ? তুমি মিছাতে ভয় খাইছা, তাই কেতিয়াও তেনেকুৱা কাম নকৰে। নিনি আমাৰ ছোৱালী, আমি জীয়াই থকালৈকে তেনেকুৱা ৰূপ তাই কেতিয়াও নলয়, আৰু তাইৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। নিনি বৰ ভাল ছোৱালী। জীয়াই থকা কথা নহয়, আমি মৰিলেও মই তাইক কেনেদৰে চাব নোৱাৰোঁ। লাগিলে ওপৰৰ পৰা নামি আহি তাই তেনেকুৱা ৰূপ লয়, নিজৰ ছোৱালী ধ্বংস হোৱাটো মই কেতিয়াও তেনেদৰে চাব নোৱাৰোঁ। মৰম আৰু বন্ধুত্ব হয় জীৱন যুগমীয়া। তুমি মই, মই তুমি, আগবাঢ়ো জীৱন জুৰি, তোমাতে বিচাৰি পাওঁ মোৰ মৰমৰ সৰক্ষণী। কেতিয়াবা আন্ধাৰ, কেতিয়াবা পোহৰ, মোৰ সকলো তোমাৰে হ'ব। একাজলি ৰং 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 ৰং, একাজলি ৰং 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 ৰং, একাজলি ৰং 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 ৰং, একাজলি ৰং, একাজলি ৰং, একাজলি ৰং।